নমস্কার পাকা উচ্চতর মাধ্যমিক বিদ্যালয়ৰ পৰা আজি 26/12/2023 তাৰিখে আমি উকিয়ামলৈ শিক্ষামূলক ভ্ৰমণ তথা ক্ষেত্ৰ অধ্যয়নলৈ যাবলৈ ওলাইছোঁ এখন আমাৰ গাড়ী আৰু পিছফালে আৰু এখন গাড়ী আছে এখন গাড়ী আমি আজি উকিয়ামলৈ যাওঁ আমাৰ লগত আছে বিদ্যালয়ৰ প্ৰিন্সিপাল মহোদয় আজি 26/12/2023 আমি পাকা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা উকিয়ামলৈ গৈ আছোঁ ক্ষেত্ৰ ভ্ৰমণ তথা কেনেকুৱা লাগি আছে এইখন আন এখন বাস ইয়াতে ছাত্ৰসকল আছে ফাইনেলি আমি উকিয়াম আহি পালোঁ এয়া উকিয়াম চেগুন গছৰ সুন্দৰ বাগান আৰু ইয়াতে আমি গাড়ী পাৰ্ক কৰিছোঁ আৰু সুন্দৰ ঠাই চাফ চিকুণ গাড়ীৰ বাবদ 250 টকা ফিজ দিব লগা হয় ইয়াতে বনভোজস্থলীৰ কাষতে এনেকুৱা সৰু সৰু দোকানবোৰত কমলা কচু ঝাৰু ইয়াৰ স্থানীয় মহিলাসকলে ইয়াতে বিক্ৰী কৰি আছে সুন্দৰ মনোমোহা কুলসি নদী ইয়াতে ৰিভাৰ ডলফিন পোৱা যায় অৱশ্যে এইখিনি ঠাইত আমি ঘূৰিলোঁ কিন্তু ৰিভাৰ ডলফিন আমি দেখিবলৈ পোৱা নাই হয়তো আন ক'ৰবাত আছে ইয়াতে দলংখন পাৰ হৈ সেইফালে যাব পাৰি দলংখন পাৰ হোৱাৰ কাৰণে 10 টকা কৰি আৰু এক্সট্ৰা ফিজ লাগিব বোটিং আছে আপোনালোকে যদি বোটিং কৰিবলৈ আগ্ৰহী ইয়াতে আহিব পাৰে নদীৰ পানীখিনি খুবেই ঠাণ্ডা আৰু ফটফটীয়া আৰু নদীত বেছি পানী নাই নদীটোৰে কিছু দূৰ আগুৱাই গ'লে সেইফালে এটা ঝৰ্ণা আছে আৰু বহুত লোকে ইয়াৰ পৰা নাৱেৰে সেই ঝৰ্ণা চাবলৈ যায় কেনে লাগিছে তোমাৰ আহি আৰু আহিবানে শ্ৰদ্ধাৰ দীপ্তি বাইদেউ তেখেতে পিকনিক উপলক্ষে আলু কাটি আছে কাট হৈছে ইতিমধ্যে এইফালে মাংস হৈ আছে সুন্দৰ মাংস হৈ আছে ৰন্ধা বঢ়াৰ দায়িত্বত আছে এওঁ আমাৰ বিদ্যালয়ৰ চতুৰ্থ বৰ্গৰ কৰ্মচাৰী আৰু লগতে আমাৰ বিদ্যালয়ৰ পাৰ্মানেণ্ট ৰান্ধনী তেখেত তেওঁ চাউল ধুই আছে ইয়াতে কি আছে লক্ষীপুৰা দেখুৱাই দিয়কচোন দালিখিনি এই ইয়াতে দালি ৰেডি হৈছে ইতিমধ্যে আৰু অলপ পিছতে হয়তো আমি
আমি ভাত খাবলৈ মাম এবিলা সবজি মিক্স ভেজ হবো মিক্স ভেজ বনাব এটো আমাৰ ছাত্রবাৰ সম্পাদিকা মনিকা খাতুন আৰু প্ৰাক্তন সম্পাদিকা আমাৰ লগত আছে প্ৰাক্তন সম্পাদিকা হিজামনি মেধি খুব ভাল লাগিছে বনভোজস্থলীৰ নিচেই কাষতে এখন গাৰো সম্প্ৰদায়ৰ গাঁও আছে এতিয়া আমি কোৱা লোৱা কৰি গাৰো সম্প্ৰদায়ৰ গাঁওখন চাওঁ বুলি যাবলৈ ওলাইছোঁ গাঁৱৰ বাট পথ একেবাৰেই চাফ চিকুণ সুন্দৰ প্ৰতিঘৰ মানুহৰ ঘৰতেই তামোলৰ গছ টকো তামোলৰ গছ আৰু অন্যান্য কিছু স্থানীয় গছ ইয়াতে দেখিবলৈ পোৱা যায় খুব সুন্দৰ পৰিৱেশ চাফ চিকুণ প্ৰতিঘৰ মানুহৰ ঘৰেই চাফ চিকুণ আনকি যিটো ৰাস্তা ব্লক পাৰিডিয়াৰ যিটো ৰাস্তা এই ৰাস্তাটো খুব চাফ চিকুণ ইয়াতে এটা গছৰ পাতো নাই এনেকুৱা লাগিছে যেন প্ৰতিদিনে ৰাতিপুৱা সিহঁতে এইবোৰ ধুনীয়াকৈ চাফ চিকুণ কৰিব পাৰি এটা সুন্দৰ পৰিৱেশ বাঁহ আৰু মাটিৰে এই ঘৰটো কি সুন্দৰকৈ বনাইছে গাৰো জনজাতীয় লোকসকলৰ যিটো সৰল জীৱন যাপনৰ প্ৰণালী সেই প্ৰণালীৰ আভাস এই ঘৰটোতে পোৱা যায় মাজেৰে আমি উকিয়ামৰ পৰা বনভোজ খাই উভতি আহিলোঁ ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ জয় আই অসম